মোক যেতিয়া মোক এই শ্ৰেণীকোঠালৈ মাতি পঠালে, হঠাৎ মাতি পঠালে, মই সঁচাকৈ খৰধৰকৈ আহিলোঁ। আহি পেলাই ক্লাছৰুমটোত সোমাই মই ভাবিছোঁ কি হৈছে, এই ষ্টুডেণ্টছবিলাকৰ কি হৈছে, চবৰে মূৰত পলিথিন দি বান্ধিছে। মই আচৰিত হৈছোঁ, এনেকুৱা লাগিছে যেন কাৰোবাৰ কিবা এটা মানে অপাৰেশ্যন হ'ব। এই চাওকচোন কেনেকৈ পলিথিন দি বান্ধিছে, প্ৰত্যেকৰ মূৰটো চুলিখিনি ভালকৈ কভাৰ কৰি পলিথিন দি বান্ধিছে, যেনেকৈ অপাৰেশ্যন কৰিব গ'লে যেনেকৈ মানে পলিথিন দি মূৰটো মেৰিয়াই দিয়া হয়। অৱশ্যে ব্লু কালাৰ পলিথিন দিয়া দেখোঁ, ইহঁতে চবেই পলিথিন লগাই লৈছে। ইমান ধুনীয়া ধুনীয়া ছোৱালীবোৰ, কি হ'ব এতিয়া, হাঁহিছে। মই কিন্তু ভয় খাই আছিলোঁ কি হ'ব এতিয়া, তাৰমানে দেখা যাওকচোন কি হ'ল। তাৰপিছত কেইগৰাকী মানে ভিডিঅ' কৰি আছে, তাৰপিছত তেওঁলোকে কি কৰিছে, এখন মানে বুকুত এখন এখন কাপোৰ এনেকৈ তেওঁলোকে এপ্ৰনৰ টাইপ লগাইছে কিছুমানে। মই গোটেইবিলাক দেখি মানে আচৰিত। মই একচুৱেলি সেইটো সময়ত মই ভবা নাছিলোঁ কি কাম কৰিব ওলাইছে। হয়, অৱশ্যে এইটো এটা আৰ্টৰ ক্লাছ, তেওঁলোকৰ আৰ্টৰ ক্লাছত মোক মাতিছে, গতিকে মই ভাবিছোঁ কিবা এটা চাগে তেওঁলোকে আৰ্টৰ সম্পৰ্কীয় কিবা এটা কৰিব, কিন্তু কি কৰিব মই কিন্তু ধৰিব পৰা নাছিলোঁ। এগৰাকী আমাৰ পিংক কালাৰ চুৰিদাৰ পিন্ধি থকা এগৰাকী আমাৰ পাৰমিতা শৰ্মা মেম, তেওঁ আছে। তাৰপিছত তেওঁলোকে গোটেইবিলাকে পলিথিনবিলাক লগাই লৈছে, মোৰতো ভয় লাগি আছে কি হ'ব, মানে কি কৰিব লাগিছে। মই একচুৱেলি ল'ৰা ছোৱালীবিলাক লৈ মানে খুব ষ্টুডেণ্টছবিলাক মানে খুব মানে অলপ চিন্তা কৰি থাকোঁ। সিহঁতৰ বহুত দূৰৰ পৰা আহে, গোটেই দিনটো তেওঁলোকৰ ৰেছপনচিবিলিটি মাক দেউতাকে আমাক দিয়ে। গতিকে যেতিয়া শিক্ষানুষ্ঠানত থকাৰ সময়ত মই মানে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক মানে মই অলপ খবৰ এটা ৰাখোঁ আৰু প্ৰত্যেককে মই এটা নিৰ্দেশনা দি থওঁ। গতিকে তাৰপিছত দেখিলোঁ ইহঁতে মানে পলিথিনবোৰ লগোৱাৰ পিছত কিছু কিবা কিবি মুখত সানি আছে। মই এইবাৰ ভাবিলোঁ মেকআপ কৰিব নেকি, মেকআপ আৰ্টিষ্ট যিবিলাক মেকআপ আজিকালি কৰে ধৰি লওক, সেয়া কৰিব নেকি। তেওঁলোকে বহুত কিবা কিবি অইল সানি আছে মুখত, তে মই প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক চাই আছোঁ। তাৰপিছত দেখিছোঁ তেওঁলোকে বেণ্ডেজৰ কাপোৰ কাটিছে, এনেকৈ টুকুৰা টুকুৰিকৈ বেণ্ডেজৰ কাপোৰ কাটিছে। মই ভাবিলোঁ কি হ'ব এতিয়া, কি কৰিব, বেণ্ডেজৰ কাপোৰবোৰ কাটিছে, তাৰপিছত অকণমান পানীত তিয়াইছে, ইপিনে আঠা দেখিলোঁ। তাৰপিছত ইহঁতে যেতিয়া শুই দিলে, মই ভাবিছোঁ শুৱাই পেলাই কি মেকআপ কৰিব, মানে মই আচৰিত হৈ গৈছোঁ। তাৰপিছত লাহে লাহে দেখিছোঁ সিহঁতৰ মুখতহে বেণ্ডেজবোৰ মাৰিছে। মই ভাবিছোঁ মুখত বেণ্ডেজ মাৰিছে কি কৰিব, তাৰমানে যেন মানে মুখত যেনেকৈ মানে হাতত দুখ পালে বা কিবা হ'লে প্লাষ্টাৰ পেৰিচ মাৰে, এতিয়া দেখিছোঁ সিহঁতৰ মুখত লাহে লাহে অলপ অলপকৈ লগাব ধৰিছে। বহুত ইণ্টাৰেষ্টিঙো লাগিছে আৰু মোৰ ভয় লাগিছে। যেতিয়া মুখত তেওঁলোকৰ বেণ্ডেজবিলাক এইগৰাকী দেখিছে, কপালত গোটেই বেণ্ডেজ মাৰি দিলে, তাৰপিছত মই ভাবিছোঁ কি হ'ব, এয়া চাওক একেবাৰে মানে বেণ্ডেজ কৰি মুখখন কভাৰ কৰি দিলে। মই কৈ আছোঁ তোমালোকে নাকটো কিন্তু খোলা ৰাখিবা দেই, মোৰ ভয় লাগিছে। আৰু মোৰ এনেকুৱা লাগিছে কোনোবা ষ্টুডেণ্টে খুব ধৰি লওক এনেকৈ দেখিছেনে, তেওঁলোকক গোটেই বেণ্ডেজবিলাক দি পেলাই অলপ অলপ প্লাষ্টাৰ পেৰিচ দিছে সম্ভৱ, দি পেলাই সিহঁতৰ মুখকেইখন হেৰি গৈছে। মই বাৰে বাৰে কৈ আছোঁ সিহঁতৰ নাককেইটা খোলা ৰাখিবা, নাককেইটা খোলা ৰাখিবা, মোৰ বিৰাট ভয় লাগিছে। তাৰমানে আকৌ মই মানে চিন্তা প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ মুখলৈ চাওঁ, সিহঁতে কিবা নাৰ্ভাছ কৰিছে নেকি, কোনোবাই নাৰ্ভাছ কৰিব নেকি, এনেকুৱা ধৰণে মই সিহঁতক খুব অবজাৰ্ভ কৰিছোঁ। কাৰণ বস্তুটো ধৰি লওক সিহঁতে দেখি পেলাই লগাওঁতে লগাই দিছে, কিছুমানে অলপ নাৰ্ভাছ বেছি কৰে ধৰি লওক, নাৰ্ভাছ কৰিব নেকি মই ভাবি আছোঁ। তাৰপিছত এনেকৈ সিহঁতক লগালে, কিছুমানে অকণমান খুব সুন্দৰকৈ লগালে, কিছুমানে অকণ পাতল কৰিলে ধৰি লওক। এইগৰাকী কি সুন্দৰ ছোৱালী, গোটেই মানে সিহঁতক এইবিলাক লগাই দিছে, এতিয়া ইয়াত খুলিবলৈ যত্ন কৰিছে, তাৰমানে এইটো মুখা বনাইছে, নিজৰ মুখৰ শ্বেপত মুখা এটা বনাব পৰা যায়। ইটছ ভেৰি ইজি টেকনিক,
আপোনাৰ যিটো বেণ্ডেজৰ কাপোৰ সেইবিলাক টুকুৰা টুকুৰকৈ কাটি পেলাই বনায়, কিন্তু নাকটো মানে খুলি থ'ব লাগে, নাকটো যাতে উশাহ নিশাহৰ কাৰণে বন্ধ নহয় নাকটো খুলি থ'ব লাগে। কিছুমানে খুব সুন্দৰকৈ কৰিছে, খুব ভালকৈ কৰিছে। দুটামান মুখা আমি খুলি চোৱা চাম। এইগৰাকীয়ে এটা মুখাৰ ওপৰতে কৰিছে, ইহঁতে শুই দিছে, শোৱা অৱস্থাতে সিহঁতক ধুনীয়াকৈ লগাই দিছে, খুব সুন্দৰ হৈছে। আৰু প্ৰত্যেকে হাতে কামে লাগি গৈছে, কেইগৰাকীমানক দেখি এনেকুৱা লাগিছে তেওঁলোকে ৰিলেক্সহে পাইছে, তেনেকুৱা লাগিছে। এয়া প্ৰত্যেকগৰাকী মুখত এইগৰাকী অলপ বৰ বেছি সময় নালাগে, প্ৰায় 10-15 মিনিটমানৰ পিছতে শুকাই যায়। এগৰাকী খুলিবলৈ যত্ন কৰিছে, দুই এগৰাকী আকৌ খুলিবলৈ যত্ন কৰোঁতে যদি অকণমান হেৰি কৰিছে, মোৰ এনেকুৱা লাগিছে আকৌ সিহঁতে নুখুলিব বুলি নাৰ্ভাছ কৰিব নেকি। মই মানে মোৰ নিজৰে কিবা লাগিছে, মোৰ খুলিবনে নাই খুলিবনে নাই। কিমান ধুনীয়াকৈ নিজৰ ওঠৰ চেপটো, ছোৱালীগৰাকী ওঠৰ চেপটো, নাকৰ চেপ, গোটেই খুব সুন্দৰকৈ এটা নিজৰ মুখা বনাব পৰা যায়। এনেকৈ কৰোঁতে মোৰ এনেকুৱা লাগিছে ছোৱালীজনী যেন ভিতৰত ভয় খাই আছে, মই তেনেকুৱা অনুভৱ আছে, কিন্তু ভয় খোৱা নাই দেখিছোঁ। আজিকালি ল'ৰা ছোৱালীবিলাক যথেষ্ট সাহসী, আমি মাক দেউতাক বা শিক্ষক শিক্ষয়িত্ৰীবিলাকেহে ল'ৰা ছোৱালীক লৈ বহুত বেছি চিন্তা কৰোঁ, ইহঁতে বহুত সাহসী হয়। এগৰাকী খুলিবলৈ যত্ন কৰিছে, যেন অপাৰেশ্যনহে হৈ আছে এয়া। খুব ভাল লাগিলে নিজৰ নিজৰ মুখাবিলাক। এই মুখাকেইখন খুলিয়ে আচলতে আৰু আকৌ চকুৰ ওচৰৰ চেপবিলাক ভালকৈ দিব, মুখাটো থৈ পেলাই তাৰপৰা চকুৰ ওচৰত চেপটো দিব। আৰু এইগৰাকীয়ে খোলাৰ আগতে ফটো এখন তুলি ল'ব বিচাৰে, খোলাৰ সময়ত আকৌ অইল অকণমান ছাইডে ছাইডে দিছে, তাৰমানে চুলিৰ লগত যদি অকণমান লাগি গৈছে অইল দিলে সেইখিনি অকণমান কোমল হয়, এৰাই আহে। আৰু এইটো মানে কোনো ছালৰ ক্ষতি নকৰে, ছালৰ ক্ষতি নকৰে, একো অসুবিধা নহয়, কাৰণ প্লাষ্টাৰ অফ পেৰিছ এইবিলাক মানুহৰ ধৰি লওক কেতিয়াবা জখম হ'লেও মানুহৰ শৰীৰত মাৰে নহয় জানো। এইগৰাকীৰ চাওক, এয়া প্ৰিয়া, প্ৰিয়াৰ মুখৰ চেট। এওঁ খুব সুন্দৰকৈ বহি আছে, নমস্কাৰ দিছে, তেওঁ খোলাৰ যত্ন কৰিব। এতিয়া প্ৰায়খিনি মুখাখন খোলা হৈ গ'ল, এওঁ অকণমান ডাঠকৈ লগাইছে, ধুনীয়াকৈ বনাইছে। কিছুমানে বৰ পাতল কৰি দিয়ে, মুখাখন পাতল হৈ যায়, ধুনীয়াকৈ চবফালে মানে ইকুৱেলি লাগিছে। অলপ অলপ অইল দি দিছে, এনেকুৱা লাগিছে যেন মুখৰ অপাৰেশ্যন হৈছে, প্লাষ্টিক চাৰ্জাৰী কৰা নিচিনা লাগিছে। খুব ধুনীয়াকৈ বনাইছে এইয়া, দেখিছেনে, মুচকিডাল আছিলে নহয় তাত অলপ লাগিলে চাগে। প্ৰত্যেকৰ এতিয়া মানে প্ৰায় 10-15 মিনিটমান লাগে, বৰ বেছি নালাগে খুলিব মানে শুকাবলৈ। এইখিনি ভালকৈ নলগালে এইটো এৰাই গৈছে, এইবিলাক পিছত আকৌ ৰিপেয়াৰ কৰাব পৰা যায়, কাৰণ নাক আৰু মুখৰ গালৰ শ্বেপটো একজেক্ট আহি যায়। তাৰমানে প্ৰথমতে কি কৰিলে, আমাৰ ভিডিঅ'টোত আপোনালোকে শেষলৈ দেখা পাব, প্ৰথমতে আচলতে এগৰাকী আমাৰ ছাত্ৰীয়ে তেওঁ ট্ৰায়েল দিলে, খুব ধুনীয়াকৈ তাই এটা ভিডিঅ' বনাইছে। এতিয়া চাওক, তেওঁ খুব ধুনীয়াকৈ ভিডিঅ'টো বনাইছে। এইগৰাকীয়ে ছাত্ৰীয়ে প্ৰথমতে ঘৰতে ট্ৰায়েল দিলে, প্ৰথমতে অইল সানি ল'লে, অইল সানি লৈ পেলাই তাই মুখলৈ, তাই খুব হেপ্পী হৈছে আৰু, মানে তাই প্ৰথম বস্তুটো কৰি দেখুৱালে, গতিকে তাইৰ সাহসত চবেই কৰিলে। পিছত এইটো আমাৰ BEd ছেকেণ্ড ইয়েৰ ক্লাছৰুম, তাইৰ মুখত
এটা এটাকৈ বেণ্ডেজ মাৰি দিব। তাত মানে বেণ্ডেজটোত অলপ সম্ভৱ প্লাষ্টাৰৰ পেৰিচ লগা থাকে, অলপ অলপ লগা থাকে, অকণমান পানীত তিয়াই দিলে সেইটো আহি যায়গৈ। তাৰমানে দুগৰাকী মানে শুই শুই কৰিলে, এইখিনি বিগিনিঙৰ ফটো আছিলে, শুই শুই এনেকৈ তেওঁলোকে বনাইছিলে। সেই ফটোখন চাই পেলাই এইটো মানে এনেকৈ অলপ অলপকৈ লগাইছিলে, এটা ছাইডৰ পৰা এনেকৈ লগাই যায়। সুন্দৰ এটা পৰিৱেশ, মানে ষ্টুডেণ্টসকলৰ মাজত কিমান এটা আণ্ডাৰষ্টেণ্ডিং আছে, কিমান মিলা প্ৰীতি আছে, তেওঁলোকে একেলগে কামখিনি তেওঁলোকে কৰিলে। সেই যিগৰাকী ছাত্ৰী প্ৰথমতে কৰিছিলে তেওঁৰতো দেখিম, এইটো এটা হৈছে লগোৱাৰ প্ৰচেছ, য'তে ত'তে নলগাই এনেকৈ ছাইডৰ পৰা লগাই শ্বেপটো দি আহে, শেষত নাকলৈকে আহে। এই ছাত্ৰীগৰাকী তেওঁৰ মুখ সেই ভিডিঅ'টো তাই কৰি লৈ আনিছিলে, মানে লগোৱাৰ প্ৰচেছটো হৈছে এইটো, প্ৰথমতে মানে এইখিনি ছাইডবিলাক লগাই তাৰপিছত লাহে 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 নাকৰ ফিললৈ নাকৰ ফাললৈ আহে আৰু, এইটো হৈছে লগোৱাৰ প্ৰচেছ। এনেকৈ বহুত ধৰণৰ আৰ্ট এণ্ড এক্টিভিটি আমাৰ ক্ৰিয়েটিভ ৱৰ্ক কৰা হয়। ল'ৰা ছোৱালীবিলাকে আৰ্টৰ ৰুমটো বহুত ধুনীয়াকৈ বনাইছে, প্ৰত্যেকেই গ্ৰুপত বেলেগ বেলেগ কাম কৰিছে, গতিকে কেতিয়াবা আপোনালোকক আমাৰ আৰ্টৰ ৰুমটো দেখুৱাম। এতিয়া এইগৰাকী ছাত্ৰীও এনেকৈ ধৰি লওক এই লগোৱাৰ প্ৰচেছটো এইটো, আচলতে এনেকৈ লগাব লাগে, নাকটো পূৰা ক্লিয়াৰ ৰাখিব লাগে, কিন্তু ওঠটো কভাৰ কৰি দিয়ে, ওঠটো কভাৰ কৰি দিব লাগে। ইহঁতে মানে হোষ্টেলত এইখিনি কাম কৰিলে নিজে নিজে, এনেকৈ দিলে ওঠৰ শ্বেপটো একজেক্ট আহিব, নাকৰটো আহে। এনেকৈও মুখা বনাব পৰা যায়, আজি এইবিলাক বহুত সহজ টেকনিক। খুব সুন্দৰকৈ কামখিনি কৰিছে, প্ৰায় 15 মিনিটমানৰ ভিতৰতে বস্তুখিনি শুকাই যায়, 10-15 মিনিটতে গোটেইখিনি শুকাই যায়। আৰু এই তাই যিটো মুখাটো মই দেখা পাইছিলোঁ খুলি পেলাই কলেজলৈ লৈ আনিছিলে, একজেক্ট মানে তাই লিপছ নাক গোটেইখিনি একেই উঠিছিলে, তাৰমানে এইটো হৈছে খোলাৰ সময়ত। চাওক আপুনি খুলিলে খুব সুন্দৰ হৈছে। ঠিক আছে, ভিডিঅ'টো ভাল লাগিল যদি লাইক এটা কৰিব, ধন্যবাদ।